Matate na kabi guys. Oi, God moria so. Oi, God moria so. Epila sun. Oh, bisonat manoto pori ke kaya so. Bai khobor ta nai. Hede, mung mati sile neki. Oh, odhani pa seori aslo kot no moria so. Manoto je bisonat khonot ke kaya so toy dekha nai ni. তই মোৰ মাথাটো নাখাবি আৰু এনেই মাথা বিষত থাকিব পৰা নাই তই লেকচাৰ নিদিবি যা যিটো কৰিবলৈ কৈছো সেইটো কৰ মোৰ ওচৰত লেকচাৰ দি নাথাকিবি কলেটো বেয়া পায় ভাল কথা ক'লে আপুনি বেয়া হৈ শুনে আমি জানিবা আপোনাৰ বেয়া হৈহে বিচাৰো ভাল কথা ক'লে বুজিটো নাপায় ঐ যা যা তই যিটো কাম কৰিবলৈ কৈছো সেইটো কৰ মোৰ মাথাটো নচুবাবি আৰু এনেই ফাটি যাওঁ ফুটি যাওঁ কৰিছে যা ৰ'ব চাওঁগে আছে নে নানিমো এই চব মানে মাইকী মানুহৰ কথা ক'বলৈ পালে মানে মুখলৈ নাচায় লপ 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 লপকৈ আহি থাকে মই জানিছোঁ মাথা বিষত থাকিব পৰা নাই তাই আকৌ ফটো লেখা সোপা দিছেহি আগতে সেইবোৰ খাইছিলে কিমান অশান্তি হৈছিলে ঘৰত মাজতে খোৱা নাছিলে কিমান শান্তি যিমানে যি নহওক সেইটো চাইডৰ পৰাইতো শান্তি এতিয়া মদ সোপা খাবলৈ ল'লিছে হৈছে আৰু জীয়াই থকাতে মৰি থকাই ভাল হ'ব টেনচন যাব বুলি খায় কিন্তু পিজাখন আৰু বেছিহে টেনচন হয় কিয়নো খাব লাগে সেইটো এই নিজৰ দেহাটো পাইছে নহয় কেনেকুৱা হৈছে বুজিয়ে নাপায় মানে আমাৰ মাইকী মানুহক টেনচন নাই বুলি ভাবে আমি এটা বিন্দাছ খাই জীয়াই থাকিবলৈ ভাবিছে কিমান টেনচন থাকে মাইকী মানুহে জানো ইমান সহজ নহয় এনেই মানুহটো হাই প্ৰেচাৰ থকা মানুহ বুজি নাপায় কথাবোৰ ক'লে মই ক'লে যেনিবা কথাবোৰ বেয়া কথাহে কওঁ অলপো বুজি নাপায় মানুহজনে যিমান উপকাৰ কৰিলোঁ এতিয়া আৰু চিন নাপায় মদ খাবলৈ ল'লে যেতিয়া আৰু বুজিব লাগে অলপ মাইকী মানুহে কি বেয়া কথাটো কয়নি নিজৰ মতাটো মদ খালে জানো টেনচন দূৰ হয় আপোনালোকে কওকচোন যদি মদ খালে টেনচন দূৰ হয় তেতিয়া মাইকী মানুহ খালে হয় দেখোন সকলো মাইকী মানুহে খালে হয় দেখোন যাওঁ নেমু পানী অলপ দিয়া হ'লে এইজনী ক'ত নো মৰিলেগৈ জানো নেমু পানী আনিবলৈ পঠালো মানুহজনীয়ে নাই ইমান দেৰি লাগেনে তোক নেমু পানীগিলাচ আনিবলৈ যাওঁতে হা নাই যদি নাই বুলি ক'ব লাগিছিলে ইমান দেৰি লাগেনে ঐ তই মোক নিমখ খুৱাই মাৰিম বুলি ভাবিছ হা চৰবতখিনি ইমান নিমখ চোকা যে মাৰিম বুলি ভাবিছ তই হেৰি আপুনি যিটো ৰিয়েকচন কৰিছে সিমানটোতো চোকা নহয় দিয়ক
মইতো আঙুলি টেস্ট কৰি আহিছো ইমান চোকা নহয় আপুনি আৰু মিছাকে কৰিছে হে ৰে আপুনি দেখোন আধাখিনি খালে যা তই মোৰ মুখৰ আগৰ পৰা যা কিয় আপুনি এনেকুৱা কৰে নাজানো আৰু দেই সেইচব মানে বস্তু এটা খুজিলে ভালকৈ নাপাওঁ মৰি থাকি তেতিয়া তই বিচনাত পৰি পৰি হেৰি বাইদেউ এই তাহিবতে কৰা নিচিনা শুনি পালে যে কি হ'ল ভিতৰত নক'ব নক'ব আৰু বাইদেউ মই আপোনাক অথনি কৈছিলে নহয় এইজনে বোলো কালি মদ খাই আহিছিলে আজি মাথা বিষয় থাকিব পৰা নাই জানে বোলে হাৰ্ট এটেকত খাম পটকে যদি হাৰ্ট এটেকত উঠি যায় কি হ'ব বাৰু কওকচোন মই ক'লে লৈ যাম বাৰু ভাল কথা ক'লে বুজিয়ে নাপায় জানে নেমু পানী খুজিলে দিলোঁ নেমুক চুকাবলৈ পেলাই দিলে কি যে হ'ব আৰু দেই এফালে জানে কালি গোটেই দিনটো ভাত খোৱা নাই ৰাতিও খোৱা নহ'লে এতিয়া খাই আছে পূৰা মদ মাথা বিষয় কি হ'ব কওকচোন অলপো বুজি নাপায় অ' বাইদেউ অলপো বুজি নাপায় মই গম পাইছোঁ আপোনাৰ কথাবিলাক এনেকুৱাই হয় মদ খোৱা মানুহবিলাক মোৰ মুখৰ আগতে হৈছে জানে বহুত ঘটনা এনেকুৱাই আপোনাৰ দৰে কেতিয়াবা পাৰ্টিত খাই চকা এনেকৈনো খায় নাই বাৰু কওকচোন এনেকৈ যদি খায় কেইদিনো জীয়াই থাকিব বাৰু বেলেগৰ কথা চিন্তা নকৰিলে নিজৰ দেহাটোৰ কথা চিন্তা কৰিব লাগে হয়নে নহয় এতিয়া কিমান ঘৰখনত অশান্তি হৈছে কওকচোন এইবিলাক তেখেতেও থাকিব পৰা নাই মাথা বিষয়ত একাই ফুৰিছে বিচনাত আগতে বহুত খাইছিলে মানুহজনে মই জানে এটা সময়ত বহুত দুখ আছিলে এইবিলাকে ভালকৈ ৰান্ধিলোঁ ভালকৈ ৰন্ধা নাম মানে কি যে দিন পাৰ কৰিলোঁ আৰু বাইদেউ সেইবোৰ দিন তেতিয়া ঘূৰি নাহক বুলিয়ে ভাবি থাকোঁ সদায় কিন্তু কালিৰ পৰা আকৌ একেই হৈছে দেখোন এতিয়া ছোৱালী ডাঙৰ হ'ল সেইবোৰ খাব একো লাভ নাই এতিয়া আৰু ছোৱালীজনী ভৱিষ্যত কথা চিন্তা কৰিব লাগে নাই নাই অ' বাইদেউ ছোৱালীজনী ভৱিষ্যত কথা চিন্তা নকৰে তেখেতে ছোৱালীজনীক নামানে তেখেতৰ ছোৱালী বুলি জানে এইবোৰ কেনেকুৱা কথা আকৌ তেখেতৰেতো ছোৱালী নামানিলে কেনেকৈ হ'ব বুজাই বুজাই হাই ডাঙৰ গৈছোঁ অ' বাইদেউ বুজিয়ে কিবা এটা বনাওঁগৈ ছোৱালীজনী ভোকো লাগিব লাগে এইজনকো গৰম গৰম কিবা এটা বনাই দিওঁগৈ